আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ উপন্যাস পাঠ এই অনুষ্ঠানত প্ৰচাৰ কৰা হৈছে মনালিচা শইকীয়াৰোচিত উপন্যাস নাৰ্ছিচাছৰ চহৰ পাঠ আগবঢ়াইছে চন্দ্ৰিমা শৰ্মাই প্ৰযোজনা তপন দত্তৰ আজি এয়া ধাৰাবাহিক পাঠৰ বিংশ খণ্ড এৰা অতি সংগোপনে ডায়েৰীত কথাবোৰ তেওঁ লিখি থৈছিল ব্ৰিটিছ আহি যদিও গুৱাহাটীৰ বেহা বেপাৰৰ কাম আৰম্ভ কৰিছিল কিন্তু তেওঁলোকে গুৱাহাটীত বসবাস কৰাটো স্বাস্থ্যসন্মত বুলি ভবা নাছিল সেয়ে শ্বিলঙলৈ নি ৰাজধানী পাতিছিল স্বাস্থ্যকৰ পৰিৱেশৰ প্ৰতি সদায় সচেতন আছিল ব্ৰিটিছসকল স্বাধীনতাৰ পিছত ৰাজধানী যেতিয়া শ্বিলঙৰ পৰা গুৱাহাটীলৈ তুলি অনা হল সৰু এই চহৰখন মহানগৰৰ পিনে ক্ৰমশ গতি কৰিলে নতুন এক হৈচৈ আৰম্ভ হবলৈ ধৰিলে অফিচ কাছাৰী বজাৰ ঘৰ এইবোৰৰ সম্প্ৰসাৰণ ঘটিল তেতিয়াই এই মাটিখিনিত আছাম টাইপৰ এটা ঘৰ সজাৰ পৰিকল্পনা কৰিছিল মানুহজনে লৰা ছোৱালীকেইটা কিছু ডাঙৰ হোৱাৰ পিছত সন্মুখৰ ঠাইখিনিত আৰ চি চি এটা সজালে স্মৃতিৰ নিদাৰুণ অত্যাচাৰে মানুহজনক কোঁৱা কৰি পেলায় শেষলৈ নিজক পাহৰি যোৱা মানুহজনৰ স্মৃতি যিমানেই মনলৈ আহিছে সিমানেই কিবা এক যন্ত্ৰণাই তেওঁক হেঁচা মাৰি ধৰেহি ভাল দিনবোৰত তেওঁ ইণ্ডিয়া ক্লাবত খেলিছিল ৰবীন্দ্ৰ ভৱনত নাটক চাবলৈ গৈছিল একেলগে উজান বজাৰৰ নৈৰ পাৰে পাৰে প্ৰাতঃভ্ৰমণলৈ গৈছিল এতিয়া ঘৰখন খালী হৈ গল তেওঁ হাতত লৈ আছে অৰবিন্দ আৰু মালাই প্ৰস্তুত কৰি উলিওৱা কিতাপখন মানুহজনৰ কিছুমান কবিতা প্ৰবন্ধ আৰু অনুভৱ মাজে মাজে এই গুৱাহাটীখনক লৈ শংকিত হৈছিল সেই প্ৰসংগলৈও লিখিছিল চহৰখন দিনে দিনে অচিনাকী হৈ পৰাৰ কথা মানুহবোৰ স্বাৰ্থপৰ আৰু ব্যক্তিকেন্দ্ৰিক হৈ পৰাৰ কথা অথচ মানুহজনে কথাবোৰ পত্নীৰ সৈতে ভগাই লোৱা নাছিল যেন ধীৰে ধীৰে দূৰত্ব বাঢ়িছিল দুয়োৰে মাজত লৰা ছোৱালীৰ পঢ়া শুনা উচ্চ শিক্ষা এইবোৰ লৈ মানুহজনী বেছিকৈ ব্যস্ত হল সিহঁতক টিউশ্যনলৈ নিয়া মিউজিক স্কুল ডান্স স্কুল ছুইমিং একোৱেই বাদ পৰা নাছিল মানুহজনো ব্যস্ত হৈ পৰিল কৰ্মক্ষেত্ৰত বাকী বাৰী ঘৰৰ কামবোৰ গোবিন্দই কৰে সেই যে ব্যৱধানবোৰ সন্তৰ্পণে বাঢ়ি যায় দুজনৰ মাজত ব্যস্ততাৰ দোহাই দি তেনেকৈয়ে এদিন ইজন সিজনৰ পৰা বহু দূৰলৈ আঁতৰি যায় অপৰিচিত হৈ পৰে সেইখিনি দূৰত্বত এজন মানুহ নতুন মানুহ হৈ কেতিয়াবা জন্ম লয় অথচ আনজনে তাৰ উমানেই নাপায় এদিন হঠাৎ আৱিষ্কাৰ কৰে তেওঁৰ সন্মুখত নতুন মানুহজনক তেতিয়া চমুকি উঠে কোন তেওঁ ইমান নতুন অত পৰিৱৰ্তন সেই নতুন মানুহজনক সুৰভীয়ে বহু পলমকৈ আৱিষ্কাৰ কৰিছিল ঘৰটো ডাঙৰ কৰিব লাগে ভাড়া দিব লাগে এইবোৰ চিন্তাই লগ ললে শ্ৰাদ্ধ হৈ গল তেনেই সীমিত সংখ্যক মানুহ আগদিনা জোৎস্নাও আহি পালেহি ঘৰৰ মানুহে বাছত উঠাই দিলে অৰবিন্দই গৈ লৈ আহিল জ্যোৎস্নাই ঘৰৰ দুৱাৰ খিৰিকীবোৰ মেলি দিছিল গোন্ধ এটা ওলাইছে পঁইতাচোড়াৰ গোন্ধ ইফালৰ পৰা সিফাললৈ ঘূৰি ফুৰিছে সেইবোৰে তাই ঘৰত নথকাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে কোঠালি দুটা তাই ভালকৈ শাৰী মচি চাফা কৰি গা ধুই আজৰি হৈ ভাত ৰান্ধিলে অৰবিন্দই বহুদিনৰ মূৰত মাছ আনিছে লগতে বজাৰত নতুনকৈ ওলোৱা শাক গাঁৱৰ ঘৰৰ পৰাও মাকে বেগত এটা ৰঙালাও খৰিচা কাহুদি জলফাই আচাৰ আমলখি বৰা চাউল জহা চাউল অলপীয়াকৈ দি পঠিয়াইছে দুপৰীয়া মালাক মাতিছে ভাত খাবলৈ মালাক এতিয়া ঘৰৰ মালিকনীও চিনি পায় বিনন্দ বৰুৱাৰ লেখাবোৰ পঢ়ি সম্পাদনা কৰি তাই কিতাপখন ধুনীয়াকৈ প্ৰস্তুত কৰি দিছে জীয়েক যোৱাৰ আগতে পেকেট এটাত পাঁচ হাজাৰ টকা ভৰাই মালাক দিছিল লগতে সোণালী ধুনীয়া ৰঙৰ বুদ্ধৰ এটা সৰু মূৰ্তি তাই মালাৰ হাতখন খামুচি ধৰি কৈছিল দেউতাৰ কিতাপখন ওলাই দি তুমি বৰ উপকাৰ কৰিলা মায়েও খুব আনন্দ পাইছে প্লিজ মোৰ সৈতে যোগাযোগ ৰাখিবা ফোন কৰিবা আৰু মেইলো কৰিবা এইটো মোৰ মেইল আইডি কিপ ইন টাচ পুতেক বোৱাৰীয়েক আছিল দেউতাকৰ মৃতদেহ দুদিন মৰ্গত ৰখা হল পুতেকৰ বাবে মাংগলিক কাম কাজখিনি শেষ কৰিয়েই পত্নীৰ ঘৰত থকাকৈ গুচি গ'ল দুয়ো যেন ঘৰখনত সকলো দায়িত্ব শেষ হ'ল তেওঁৰ জীয়েক মাকক লৈ চিন্তিত লগতে লৈ যাব খুজিছিল কিন্তু মাক ৰাজি নহয় ঘৰখন এৰি তেওঁ কতো নাযায় বুলি স্পষ্টকৈ কৈ দিছে ৰমলা আৰু গোবিন্দৰ লগতে থাকিব জীয়েকে কৈছিল মাক তোমালোকৰ হাতত গতালো প্লিজ খবৰ ৰাখিবা ময়ো যে চব এৰি মাৰ কাষত থাকিব নোৱাৰোঁ বহু দূৰত থাকোঁ মই আপোন বুলিবলৈও কোনো নাই এনেকৈ এৰি যাবলৈ মন নাযায় প্লিজ মাৰ খেয়াল ৰাখিবা মই আকৌ আহিম ছমাহৰ মূৰত সেই বিদায়ৰ খণ্ডটো দেখি জ্যোৎস্নাৰ নিজৰ মাক দেউতাকৰ মুখখনলৈ মনত পৰিল মাকে কান্দিছিল ভনীয়েকেও ঘৰখনত আশ্চৰ্যকৰ এক নীৰৱতাই বিৰাজ কৰিছিল দেউতাকে মোনাখনত হিচি হেঁচি বস্তুবোৰ ভৰাই দিছিল নগেনৰ টেম্পুখন লৈ তাইক তিনিআলিত বাছত উঠাবলৈ আহিছিল মোনা হওঁতেও দুটা হৈছিল এটা আছিল অৰবিন্দহঁতৰ ঘৰৰ পৰা সেইটোতো পিঠা পনা গুড় এইবোৰ আছিল তাইৰ ভাৱ হল ভনীয়েক লগত আছে কাৰণে বায়েক সঘনাই গৈ থকাৰ বাবে তাই মাক দেউতাকক লৈ এনেদৰে চিন্তিত হবলগীয়া হোৱা নাই গাঁওখনৰ মানুহবোৰো এতিয়াও ইমান আত্মকেন্দ্ৰিক হৈ যোৱা নাই ইঘৰে সিঘৰে টানে আপদে খবৰ ৰাখে কিন্তু বিদেশৰ কথা তাই নাজানে তাত মানুহৰ সৰু সৰু আৱেগবোৰো সুৰক্ষিত নে সেয়া তাই নাজানে পশ্চিমৰ দেশ মানেই তাই বুজে এক ধৰণৰ যান্ত্ৰিক ব্যস্ততা আত্মকেন্দ্ৰিকতা কোনো ধৰণৰ আৱেগে তেওঁলোকক বিচলিত নকৰে আনকি মাজে মাজে তাই এনেকৈয়ে ভাবি পেলায় যে সিহঁতৰ দয়া মৰমবোৰ কম সম্পৰ্কবোৰত আৱেগতকৈ বেছি প্ৰাধান্য পায় দায়িত্ববোধ আৰু কৰ্তব্যবোধে সেয়ে সিহঁতে উন্নতি কৰিব পাৰে সৰু সৰু আৱেগ অনুভূতিবোৰক গুৰুত্ব দিবলৈ সময় নাই তথাপি জীয়েকে মাকৰ কথাকৈ চকু চলচলীয়া কৰা দেখি জোৎস্নাই ভাবে সেয়া সম্ভৱ হৈছে তাই এইখন অসমত জন্ম হৈ আধা জীৱন ইয়াত কটাই যোৱা বাবেহে তাইৰ লৰা ছোৱালীবোৰৰ সেই আৱেগ নাথাকিবও পাৰে আইতা শব্দটোৰ প্ৰতি মোহ আৰু আৱেগ সিহঁতে নুবুজিবও পাৰে ঘৰখনৰ কামবোৰ কৰি থাকোঁতে ৰান্ধি থাকোঁতে কথাবোৰ মনলৈ আহি থাকিল তাইৰ টেঙামৰা দাইলত দিছে কলডিল আৰু মুৰ্গীৰ মাংস মাছ আৰু ফুলকবি আজি দুপৰীয়াৰ আহাৰ মালা সোনকালেই অফিচৰ পৰা ওলাই আহিছিল খোজেৰে আহিব পৰা বাট আহোঁতে তাই জগদম্বাত মিঠাই কিনিলে জোৎস্না অৰবিন্দ আৰু তাইৰ বাবে হঠাৎ তাইৰ সুৰভিকুটীৰৰ মানুহজনীৰ মুখখনলৈ মনত পৰিল তেওঁৰ বাবেও ললে বেলেগকৈ তিনিটা কাজু বৰফি জ্যোৎস্নাৰ ঘৰত ভাত খাব বুলি মালাই ঘৰতো একো খোৱা নাই চাহ একাপ আৰু এখন বিস্কুট খাই আহিছে আহিয়ে তাই জ্যোৎস্নাক মিঠাইৰ পেকেটটো দি আনটো পেকেট ঘৰৰ মালিকনীৰ বাবে লৈ গল বেল টিপিলে ৰমলাই দৰ্জাখন খুলি দিলে জেঠাই নাই মালাই সুধিলে সিহঁতো বুজিছে এই ঘৰখনত মালাৰ এক বিশেষ গুৰুত্ব আছে মালিকনীয়ে তাইক ভাল পায় ৰমলাই শুৱা কোঠাৰ লগতে সংলগ্ন বেলকনিখনলৈকে মালাক লৈ গল এখন আৰামী বেতৰ চকীত তেওঁ বহি আছে তাইক যোৱা দেখা পায়েই মানুহগৰাকীয়ে পঢ়ি থকা কিতাপখন জপাই থলে মালাই দেখিলে তেওঁ শ্ৰীমদ ভাগৱত গীতাখন পঢ়ি আছে তাইক দেখা পাই তেওঁৰ চকু মুখ উজ্বলি উঠিল ৰমলাক এটা মূঢ়া দিবলৈ কলে তাই ৰমলালৈ মিঠাইৰ সৰু পেকেটটো আগবঢ়াই দি কলে বইলকৈ কানিছো জেঠাইৰ বাবে চেনি কম দুকাপ চাহ কৰগৈ যা মালাই কিতাপখনত চকু ফুৰালে কুৰুক্ষেত্ৰ যুদ্ধৰ এখন পেটুপাতত কৃষ্ণ হৈছে অৰ্জুনৰ ৰথৰ সাৰথি আৰু পিছফালে হাতত ধনু লৈ অৰ্জুন পঢ়িছে মালাই গীতা পঢ়িছে ধৰ্মগ্ৰন্থ হিচাপে নহয় এক ধৰণৰ দৰ্শনৰ গ্ৰন্থ হিচাপেই তাই গীতা পঢ়ি পাইছে আজিকালি মাজে মাজে কিতাপ উলিয়াই পঢ়ি থাকোঁ সময়বোৰো পাৰ হয় দুটা কথাও শিকো নহলে দিনটো নাযায় যেন লাগে মালাই হাঁহে তাই মানুহগৰাকীৰ শীৰ্ণ হাত দুখনলৈ চকু যায় দুডাল মিহি সোণৰ খাৰু জিলিকি আছে ডিঙিত এডাল পাতল চেইন আন একো অলংকাৰ তেওঁৰ নাই কপালত সৰুকৈ চন্দনৰ এটা বগা ফুট আজি দুপৰীয়া অৰবিন্দদাহঁতৰ ঘৰতে ভাত খাম বৌয়ে মাতিছে মালাই কলে তেওঁ হাতত চাহকাপ তুলি ললে কিবা এটা ভাবি প্লেটৰ পৰা মালায় অনা মিঠাই এটা লৈ একামোৰ দিলে তাৰপিছত মালাক সুধিলে তোমাৰ বয়স কিমান হ'ব পঁচিছ চলি আছে মালাই চাহকাপটো হাতত লৈ বাৰীখনৰ ফালে চালে এইখন বেলকনি ঘৰটোৰ পিছফালে আছে আম কঁঠালৰ বাৰীখন দেখি থাকি শিলিখা গছজোপাত কিচিৰ মিচিৰ কৰি এজাক চৰাই মোক জোৎস্নাই কলে তুমি এখন কিতাপৰ কাম কৰি আছা বুলি কি বিষয় বাছি লৈছা তোমালোকক দেখি মোৰ ভাল লাগে ইমান তৎপৰ সৰুতে ইমান কাম কৰিছা মোক কবানে মানুহগৰাকীয়ে ইতিমধ্যে চাহৰ কাপটোত থকা চাহখিনি শেষ কৰিছে কিবা এটা ভাবি মালাই ক'লে কাম এটা হাতত লৈছোঁ জেঠাই শেষ কৰিব পাৰিলে ভাল কাম এটাই হ'ব এই গুৱাহাটীখনৰ কিছু প্ৰাচীন ঐতিহ্য পৰিৱৰ্তন আৰু পুৰণি আছা মানুহৰ সোঁৱৰণি এই সকলোবোৰ সামৰি এখন কিতাপ এতিয়া চাওকচোন আমি দেখোঁতেই কত পৰিৱৰ্তন সদায় বেলেগ দেখোঁ চহৰখন কিন্তু আপোনালোকৰ স্মৃতিত আৰু কত কথা আছে কেনেকৈ পৰিৱৰ্তন হৈছে এই সকলো এই কথাবোৰকে মই সংগ্ৰহ কৰি ফুৰিছো আহ বৰ ভাল কাম কৰিছা মানুহগৰাকীয়ে হাঁহিলে আৰু মালাৰ হাত এখন খামুচি ধৰি কলে মই যে তোমাক কিমান কথা কব পাৰিম কথাবোৰ এতিয়াও চকুৰ আগত ভাহি আছে সকলো যেন সৌ সিদিনাৰহে কথা আৰু কি জানা বয়স যিমানেই বাঢ়ি গৈছে মোৰ স্মৃতিৰ উজ্জ্বলতাও বাঢ়িছে জল জল পটপট হৈ মণিকোঠত জিলিকি থকা কথাবোৰ কবলৈ পালে কিমান যে ভাল পাম তেওঁৰ চকুমুক উজ্বলি উঠিছে তেওঁ বহুদিনৰ মূৰত খোলাকৈ কথা পাতিছে মুখত এটা হাঁহি বিৰিঙিছে নহলে মানুহজনৰ স্মৃতিয়ে মাজে মাজে তেওঁক অৱহ কৰি তোলে হাহাকাৰ অনুভৱ কৰে তেতিয়া তেওঁ সি কষ্টৰ পৰা মুক্তি বিচাৰে আজিও লাগিছিল চকুপানি আহিছিল। পিছ মুহূর্ততে টেবুলত থকা গীতাখন হাতত লৈ বেলকনিত বহিছিল আর মন দি সেইখন পঢ়িছিল কৰ্মযোগ পঢ়ি থাকতে এঠাইত ৰৈ গৈছিল রই গস্তিক্ত ত্রিয়ানী ফতেহ ভতেহ অর্জুন ক্মে মা কর্ময়োগ স বিশিষ্যতে লিখিছে যদি এজন সৎ ব্যক্তিয়ে মনৰ দ্বাৰা সক্ৰিয় ইন্দ্ৰীয়সমূহ সংযত কৰিবলৈ চেষ্টা কৰে আৰু অনাসক্তভাৱে কৰ্মযোগ অৰ্থাৎ কৃষ্ণ ভাৱনাৰে নিজৰ কৰ্তব্য সম্পাদন কৰিবলৈ লয় সেইজন এজন বিশিষ্ট লোক সৰল চিটীয়া ৰাইজক ঠগিবৰ বাবে লোকক দেখুওৱা আধ্যাত্মিকতাৰ অৱলম্বন কৰি ভুৱা সাধকৰ ফাওঁ ধৰা এজনত গৈ যিজন মানুহে আধ্যাত্মিকতাৰ সৈতে উক্ত কৰ্মযুগৰ পদ্ধতিটো অনুসৰণ কৰে তেওঁ যথেষ্ট উচ্চস্তৰৰ লোক কেৱল জীৱিকাৰ উপায় হিচাপে তপ কৰি থকা ভুৱা সাধক এজনতকৈ নিষ্ঠাৰে সৈতে ঠাই সাৰি জীৱিকা অৰ্জন কৰা নিজ দায়িত্ব পালন কৰি থকা নিচেই সাধাৰণ মানুহ এজনো বহু ওপৰ শ্ৰেণীৰ মানুহ কথাবোৰ পঢ়ি থাকোঁতে এনে লাগিছিল যেন মনৰ খিৰিকীবোৰ খোল খাই গৈছিল আৰু এজাক পোহৰ সোমাই আহিছিল অতদিনে মিছা অহংকাৰ ভেম ধন সম্পত্তিলৈ ব্যস্ত থকা মানুহজনীৰ বাবে দিগন্তৰ নতুন দৰ্জা মুকলি হৈছিল কিবা এটা কৰাৰ নতুনকৈ এই জীৱন আৰু জগতক উপলব্ধি কৰাৰ এক প্ৰৱণতা বাঢ়ি আহিল মালাৰ কামটোৰ প্ৰতি তেওঁ যথেষ্ট আগ্ৰহ দেখুৱালে মালাক তেওঁ সহায় কৰিব প্ৰয়োজন হলে তাইৰ লগত ওলাই যাব হেৰাই যোৱা অনেক ছবি ভাস্বৰ হৈ উঠে তেওঁৰ দুচকুত মালাৰ ভাল লাগিল সন্মুখত যেন সময়ৰ জীৱন্ত দলিল এখন তাইৰ সহায় হ'ব ভাত হল জুষ্টাই মাতিবলৈ আহিল হাততে সৰু বাতি এটাতে মাছৰ দুটুকুৰা আঞ্জা অকণমান লৈ আহিছে তেওঁৰ বাবে তেওঁৰো ভাত খোৱাৰ সময় হৈছে ভাত মানে নিচেই কম পৰিমাণৰ খাদ্যহে গ্ৰহণ কৰে মাংস খাবলৈ বাদেই দিছে মাজে মাজে মাছ অকণমান খায় সিমান ৰুচি নাই তথাপি তেওঁ জ্যোৎস্নাই লৈ অহা আঞ্জাৰ বাতিটো ৰমলাক ৰাখিবলৈ দিলে অকণমান খাই চাব মালা আৰু জ্যোৎস্না অৰবিন্দ ভাত খাবলৈ বহিল সৰু টেবুলখনত তিনিজন খাবলৈ অসুবিধা জোৎস্নাই নিজৰ কাঁহীখন লৈ বিচনাতে বহিল কিবা এটা ভাবি অৰবিন্দই কলে গৌৰীশংকৰকো মাতিব পাৰিলোহেঁতেন সেই ৰাতি তাৰ খোৱাটো পালমৰা হল মোৰো একো ৰান্ধিবলৈ মন নগল ভাত ভাজিলোঁ চিলি চিকেন আনিলে তাকেই খালোঁ মালাই মুখেৰে নামাতিলে যদিও তাইৰ মনত খেলাইছিল গৌৰীশংকৰৰ নামটো কিজানি অৰবিন্দ আৰু জ্যোৎস্নাই তাকো মাতিছে কথাটো সুধিবলৈ সংকোচ কৰি মনতে ৰাখি থৈছিল জোৎস্নাই কৈছে তুমি নাই কোৱা বাবে ময়ো কোৱা নাই আৰু সিও অনবৰতে ঘূৰি ফুৰে মাছৰ কাঁইট বাচি বাচি জ্যোৎস্নাই কলে তাই এবাৰ আঁৰ চকুৰে মালালৈ চালে মালাৰ মুখত বিশেষ নেদেখিলে তাই আপোন মনে কলডিলৰ ভাজি সানি ভাত খোৱাত ব্যস্ত কথাটো ভাবিবলৈকে নহল এতিয়া মাতি দিওঁ নেকি ভাত আঞ্জা চব আছে খাব পাৰিব অৰবিন্দৰ কথা শুনি জ্যোৎস্নাই কলে বেয়া পায় যদি এহ নাপায় সেইবোৰ ভাবি থকা ল'ৰা নহয় সি ৰ'বা মই ফোন লগাওঁ এহাতেৰে মোবাইলটো লৈ অৰবিন্দই গৌৰীশংকৰলৈ ফোন লগাই এইফালৰ পৰা অৰবিন্দৰ কথাখিনি দুয়োজনীয়ে মন দি শুনিলে সি কৈছে গুচি আহা অফিচতে আছা যদি ভোক নাই ভাত খাব নালাগে মাংস টেষ্ট কৰিব আহা আমি ৰৈ আছো সিহঁত দুজনীয়ে জানে অৰবিন্দক সি উপেক্ষা কৰিব নোৱাৰে মালাৰ কথা অৰবিন্দই কোৱা নাই সিও নাজানে উঠি গৈ জ্যোৎস্নাই ভাতৰ কুকাৰটো চালেগৈ এজন মানুহে খাব পৰাকৈ ভাত আঞ্জা চব আছে অৰবিন্দই খোৱাৰ বেগটো কমাই দিলে মালা ততাতৈয়াকৈ উঠিল তাইৰ খোৱা হ'ল বেচিনত হাতখন ধুই তাই কাঁহীখন আৰু বাতিটো ধুলে বাহিৰত মটৰচাইকেলৰ মাত শুনিলে গৌৰীশংকৰৰ মটৰচাইকেল সি ওপৰলৈ উঠি আহিল সি ওপৰলৈ উঠি অহাৰ খোজৰ শব্দ সিহঁতে শুনিলে মালাই চিনি পায় এই খোজৰ শব্দ অফিচত বহি থাকোঁতেও তাই কাণ ওলাই ৰয় চিৰিৰে উঠি অহা ধপ ধপ যোজনাটো তাইৰ কাণত পৰে গৌৰীশংকৰ আহি বহিল মালাক দেখি সি সামান্য নাৰ্ভাছ হ'ল তাৰপিছত সুধিলে তুমিও নেকি তাৰ মানে আলহী হৈ আহিলা তুমি তাৰ মুখত মিহি এটা হাঁহি খোলাকৈ নাহাঁহে গৌৰীশংকৰে মুখৰ ভিতৰতে সামৰি থয় জ্যোৎস্নাৰ তাক অকণমান জোকাবলৈ মন গল তাই কলে আচলতে আলহী আহিছিল মালা তাই বোলে বেছি খাব নোৱাৰে সেয়ে ভাবিলোঁ তোমাকেই মাতি দিওঁ কথাখিনি কওঁতে জ্যোৎস্নাই হাঁহিলে গৌৰীশংকৰে লাজ কৰাৰ দৰে কৰা দেখি মালাৰ মৰম উপজিল মাজে মাজে তাইৰ তাক শিশুৰ দৰে লাগে এইবাৰ তাই মাত দিলে দেই গৌৰীদা বৌৱে আপোনাৰ থৈয়ে দিছে সিহঁতে আটাই হাঁহে জোৎস্নাই গৌৰীক ভাত বাঢ়ি দিয়ে সি খায় ভাত খাই উঠি সিহঁত বহে অনেক কথা বতৰা পতাৰ অন্তত সি যাবলৈ সাজু হয় মালালৈ চাই সোধে সি তুমি যাবানে ইচ্ছা কৰিলে মোৰ লগতে যাব পাৰা নাৰ্ছিচাছৰ চহৰ ইমানপৰে ধাৰাবাহিক উপন্যাস পাঠ অনুষ্ঠানত মনানিছা শইকীয়া ৰচিত উপন্যাস নাৰ্ছিচাছৰ চহৰৰ বিংশ খণ্ড শুনিলে বিভিন্ন চৰিত্ৰত অংশগ্ৰহণ কৰিলে মালা মেলোদী পাটগিৰি অৰবিন্দ সুদীপ্ত শৰ্মা ভৰালী ঘৰৰ মালিকনী অনামিকা বৰদলৈ বৰুৱা জ্যোৎস্না পৰিণীতা শইকীয়া ইমন নিশা বৰুৱা আৰু গৌৰীশংকৰ সত্যজিত গগৈ অনুষ্ঠানটিৰ প্ৰযোজনা তপন দত্তৰ